নমস্কাৰ বন্ধু বান্ধৱীসকল, লোকেশ নাথ ইউটিউব চেনেললৈ মই পুলকেশ নাথে আপোনালোকক স্বাগতম জনাইছোঁ। ভাৰতবৰ্ষৰ এগৰাকী বিখ্যাত মনীষী স্বামী বিবেকানন্দৰ এটা সৰু ঘটনা মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিবলৈ আহিছোঁ। সেইটো হৈছে, যেতিয়া স্বামী বিবেকানন্দই আমেৰিকাৰ চিকাগো চহৰত বিশ্ব ধৰ্ম সন্মিলন অংশগ্ৰহণ কৰিবৰ বাবে ভাৰতৰ পৰা তেওঁ ৰাওনা হ'বলৈ লৈছিল, ঠিক তাৰ আগে আগে তেওঁৰ গুৰু ৰামকৃষ্ণ পৰমহংসৰ ভাৰ্যা শাৰদা দেৱীৰ ওচৰত তেওঁ আশীৰ্বাদ ল'বৰ বাবে গৈছিল। যিহেতু ৰামকৃষ্ণ পৰমহংসৰ পৰম ভক্ত আছিল স্বামী বিবেকানন্দ, আৰু যেতিয়াই স্বামী বিবেকানন্দই যিকোনো ঠাইলৈ বা যিকোনো কামত যেতিয়া যায়, তেতিয়া ৰামকৃষ্ণ পৰমহংসৰ ওচৰত তেওঁ আশীৰ্বাদ লয়গৈ। ঠিক সেই পৰম্পৰা, যেতিয়া ৰামকৃষ্ণ পৰমহংস মৃত্যু হ'ল, তাৰ পিছত শাৰদা দেৱীকো স্বামী বিবেকানন্দই সেৱা জনাবৰ বাবে বা আশীৰ্বাদ ল'বৰ বাবে তেওঁ ওচৰলৈ যায়। সেই বাৰ্তাটো দিবলৈ আৰু এতিয়া আশীৰ্বাদ ল'বলৈ গ'ল, তেতিয়া স্বামী বিবেকানন্দই শাৰদা দেৱীক গৈ কৈছে, মাতৃ, মই বিশ্ববাসীৰ আগত হিন্দু ধৰ্মৰ বাণী, জ্ঞানৰ প্ৰভাৱ, ভাৰতীয় চিন্তা, এই সকলোবিলাক প্ৰচাৰ কৰিবৰ বাবে যাবলৈ ওলাইছোঁ পশ্চিমীয়া দেশলৈ, আমেৰিকালৈ, মোক আপুনি আশীৰ্বাদ কৰিব। তেতিয়া শাৰদা দেৱীয়ে তেওঁক ওচৰতে পৰি থকা এখন ছুৰী কটাৰী আগবঢ়াই দিবলৈ ক'লে। স্বামী বিবেকানন্দই ছুৰী কটাৰীখন শাৰদা দেৱীলৈ আগবঢ়াই দিলে আৰু তেতিয়া শাৰদা দেৱীয়ে ক'লে যে, মোৰ আশীৰ্বাদ তোমাৰ লগত আছে আৰু তুমি এই কৰ্মৰ কাৰণে, এই যি মহৎ কৰ্মৰ কাৰণে ওলাইছা, সেই কৰ্মৰ কাৰণে তুমি উপযুক্ত, আৰু মই যি তোমাক পৰীক্ষা ল'লোঁ, সেই পৰীক্ষাত তুমি উত্তীৰ্ণ হ'লা, আৰু তোমাৰ যি গুণ গৰিমা, সেই গুণ গৰিমা বিশ্বই এদিন নিশ্চয় জানিব, আৰু তুমি সফল হৈ পুনৰ দেশলৈ ঘূৰি আহিবা। তেতিয়া স্বামী বিবেকানন্দই গুৰুৰ পত্নী শাৰদাক সুধিলে যে, মাতৃ, আপুনি কি পৰীক্ষা ল'লে বা কেনেদৰে গম পালে যে মই যি কাৰ্যত ওলাইছোঁ সেই কাৰ্যত যে মই সফল হ'ম, আপুনি কেনেদৰে গম পালে? তেতিয়া শাৰদা দেৱীয়ে ক'লে, মই যে তোমাক এই চাকুখন আনিবলৈ ক'লোঁ, সেই চাকুখন আনোতে তুমি মোক যেতিয়া দিলা, তেতিয়াই মই গম পালোঁ। কাৰণ চাকুখন যেতিয়া দিছিল, তেতিয়া চাকুখনৰ যিটো নালটো শাৰদা দেৱীৰ ফালে আগবঢ়াই দিছিল আৰু যিটো ধাৰ ফালটো স্বামী বিবেকানন্দৰ হাতত আছিল। আৰু যিজন ব্যক্তিয়ে আনে দুখ পাব বুলি, আনৰ অপকাৰ হ'ব বুলি চাকুখনৰ বা ছুৰীখনৰ ধাৰ ছাইডটো মানুহজনলৈ নিদি চাকুখনৰ নালটো যেতিয়া মানুহজনলৈ আগবঢ়াই দিয়ে, ইয়াৰ পৰা এইটো কথা প্ৰতিপন্ন হয় যে স্বামী বিবেকানন্দ আচলতে আনৰ বাবে তেওঁ চিন্তা কৰাৰ যিটো মানসিকতা, গুণ, সেইটো কেনেকুৱা ধৰণৰ। আৰু সেই স্বামী বিবেকানন্দই তেতিয়াহ'লে সমাজৰ প্ৰতি বা তেওঁ জাতিৰ প্ৰতি, দেশৰ প্ৰতি তেওঁ চিন্তা কেনেকুৱা ধৰণৰ হ'ব, আমি এইটো কথা ক'ব পাৰোঁ যে তেওঁৰ যিটো ব্যক্তি স্বাৰ্থ বা নিজৰ সুবিধাতকৈ আনৰ কথা যিটো চিন্তা কৰাৰ গুণ, সেইটো তেওঁ আগতে প্ৰাধান্য দিছিল। আৰু সেই যিটো পৰীক্ষা শাৰদা দেৱীয়ে ল'লে, সেই শাৰদা দেৱীৰ পৰীক্ষাত যেতিয়া স্বামী বিবেকানন্দই উত্তীৰ্ণ হ'ল, আৰু তেতিয়াই তেওঁ গম পাইছিল যে এদিন স্বামী বিবেকানন্দৰ যি পাণ্ডিত্য, যি দৰ্শন, সি এদিন নিশ্চয় সমাজে গম পাব বা জগত বিখ্যাত হ'ব, আৰু ভাৰতৰ নামো তেওঁ এদিন গোটেই বিশ্বতে উজ্বলাই উঠিব সক্ষম হ'ব, আৰু সেইটোৱে পৰৱৰ্তী কালত হৈ উঠিছিল। এতিয়া এই কাহিনীৰ পৰা আমি এইটো কথা বুজিব পাৰোঁ যে আজিৰ সমাজত আমি প্ৰত্যেকেই যি ব্যক্তিকেন্দ্ৰিক, নিজক লৈ ব্যস্ত, আনৰ কথা আমি চিন্তা নকৰোঁ, আমাৰ আনৰ কথা চিন্তা কৰিবলৈ সময় নাই বা আনক দিবলৈ আমাৰ একো নাই, ছ' এনেকুৱা ধৰণৰ যিটো আমাৰ চিন্তা, সেই চিন্তাটো যদি আমি পৰিহাৰ কৰি স্বামী বিবেকানন্দৰ দৰে যদি আমি আনৰ কথা যদি আমি কিছু হ'লেও চিন্তা কৰিব পাৰোঁ, আমি এনেকুৱা নহয় যে আমি স্বামী বিবেকানন্দই যিমান উচ্চ পৰ্যায়ত চিন্তা কৰিছিলে আমি সিমান উচ্চ পৰ্যায়ত চিন্তা কৰিব পাৰিম, তেনেকুৱা নহয়। তাৰ যদি আমি হাজাৰ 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 ভাগৰো যদি এভাগ আমি চিন্তা কৰিব পাৰোঁ এজনে আনজনৰ বিষয়ে, মই ভাবোঁ সমাজখন তেতিয়াহ'লে আগুৱাই যোৱাত কিছু হ'লেও সহায় হ'ব। এই যিটো তেওঁৰ
ঘটনা, এই ঘটনাটোৰ পৰা এজনে আনজনৰ প্ৰতি আমাৰ যিটো দায়বদ্ধতা, সমাজৰ প্ৰতি যিটো দায়বদ্ধতা, ঠিক তেনেদৰে দেশৰ প্ৰতি যি দায়বদ্ধতা, সেই কথাটো আমাক কিন্তু সোঁৱৰাই দি থৈ গৈছে। এইটোৱে আছিল আজি এই সৰু ঘটনাটো। আশা কৰিছোঁ আপোনালোকে নিশ্চয় কাহিনীটো কিছু ভাল পাব। যদি ভিডিঅ'টো ভাল পালে তেন্তে ভিডিঅ'টো লাইক কৰিব, কমেণ্ট কৰিব আৰু লগতে চেনেলটো ছাবস্ক্রাইব কৰিব। ধন্যবাদ।